নমস্কাৰ স্বাগতম জনাইছো ডিজিটেল লাইভলৈ মই ৰশ্মিতা গোস্বামী এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো যে বৰ্তমান তসিফ ফাৰুকী যিগৰাকী আৰক্ষীৰ জিম্মাত আছে আইআইটিৰ ছাত্ৰ আছিল আইএছএছৰ সৈতে সম্পৰ্ক থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল তসিফ ফাৰুকীক আৰু তসিফ ফাৰুকীৰ এতিয়া এটা মছজিদৰ সৈতে লিংক থকাৰ কথা পোহৰলৈ আহিছে এটা মছজিদত জামে মছজিদত আছে এছটিএফে চলাইছিল অভিযান আৰু এই মছজিদতে তসিফ ফাৰুকীৰ যিটো মোবাইল ফোন সেই মোবাইল ফোনটো পোৱা গৈছে আমিনগাঁৱৰ মৰিয়াপতি জামে মছজিদত আজি এছটিএফে অভিযান চলাইছিল আজি পুৱাৰ পৰা চলাইছিল অভিযান আৰু এই অভিযানৰ পিছতেই বহুতো গুৰুত্বপূৰ্ণ খবৰ পোহৰলৈ আহিছে যে এই জামে মছজিদলৈ ফাৰুকী আৰু তেওঁৰ আন দুই তিনিজন সহযোগী প্ৰায়ে আহিছিল নামাজ পঢ়িবলৈ স্থানীয় ৰাইজে কৈছে যে তসিফ ফাৰুকীক প্ৰায়ে তেওঁলোকে এই অঞ্চলত অৰ্থাৎ মৰিয়াপতিৰ এই জামে মছজিদৰ আশে পাশে তেওঁলোকে দেখি আহিছিল আৰু হয়তো সন্ত্ৰাসবাদৰ এনেধৰণৰ কিছু কুটাঘাতৰ পৰিকল্পনা তেওঁলোকৰ আছিল বা ইয়াত কোনো ধৰণৰ আই এছ আই এছৰ সৈতে লিংক থাকিব পাৰে এয়া সন্দেহ কৰা হৈছে আৰু যিহেতু আৰক্ষীৰ জিম্মাত আছে তসিফ ফাৰুকী গতিকে সেই জেৰাৰ কালছোৱাত বহুতো কথা তেওঁ প্ৰকাশ কৰিছে আৰু ইয়াৰে এটা কথা তেওঁ প্ৰকাশ কৰিছিল যে তেওঁ আমিনগাঁৱৰ এইখন মৰিয়াপতিৰ এইটো মছজিদলৈ তেওঁ প্ৰায়ে আহিছিল নামাজ পঢ়িবলৈ আৰু তেওঁৰ এটা ফোন আছিল যিটো সময়ত আৰক্ষীয়ে তেওঁক অভিযান চলাইছিল সেই সময়ছোৱাত কোনো ধৰণৰ ফোন পোৱা নাছিল এইগৰাকী ফাৰুকীৰ জিম্মাৰ পৰা কিন্তু ইতিমধ্যেই যিটো মোবাইল ফোন তসিফ ফাৰুকীৰ যিটো মোবাইল ফোন সেই মোবাইল ফোনটো এছ টি এফে ইতিমধ্যেই এই জামে মছজিদৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে এতিয়া কথা হৈছে যে তসিফ ফাৰুকীয়ে নিজৰ মোবাইল ফোনটো এই জামে মছজিদত কিয় লুকুৱাই ৰাখিছিল মাৰুৱাপতিৰ এই জামে মছজিদত কিয় লুকুৱাই ৰাখিছিল তসিফে তেওঁৰ মোবাইল ফোনটো ইয়াত কি তথ্য থাকিব পাৰে যিহেতু আই এছ আই এছক পূৰ্ণভাৱে মুকলিকৈ সমৰ্থন কৰিছিল তসিফ ফাৰুকীয়ে তেওঁ এটা পোষ্ট দিছিল ছ'চিয়েল মিডিয়াৰ জৰিয়তে তেওঁ জনাইছিল যে মই আই এছ আই এছক সমৰ্থন জনাইছোঁ আৰু আই এছ আই এছৰ পতাকা লৈ তেওঁ হাজোৰ তাৰ আশে পাশে ঘূৰি ফুৰিছিল আৰু স্থানীয় লোকে চিনাক্ত কৰাৰ পিছতে তেওঁক আৰক্ষীৰ হাতত গতাই দিয়ে স্থানীয় ৰাইজে উত্তৰ মাধ্যমক সোধায় আৰু সেই সময়ছোৱাত তেওঁ উল্লেখ কৰিছিল যে মই আই এছ আই এছক সমৰ্থন কৰিছোঁ ভাৰতৰ যিসমূহ নীতি আদৰ্শ আছে তাৰ প্ৰতি মই মুঠেও আকৃষ্ট নহয় বা সেয়া মই ক্ষুধাৰে সমালোচনা কৰি আহিছোঁ আৰু দিল্লীত বহুকেইটা কাৰ্যসূচীতো এই ফাৰুকীয়ে অংশগ্ৰহণ কৰাৰ তথ্য পোহৰলৈ আহিছিল আৰু ইয়াৰ পূৰ্বে আই এছ আই এছক লগত লিংক থকা দুগৰাকীকৈ যুৱকক ইয়াৰ পূৰ্বে ধুবুৰীৰ সীমান্তৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল কিন্তু এইগৰাকী যুৱক আছিল আই আই টিৰ এগৰাকী ছাত্ৰ গতিকে দিল্লীত ঘৰ আছিল তসিফ ফাৰুকীৰ গতিকে আই আই টিৰ এগৰাকী ছাত্ৰ দিল্লীত থকা এই ছাত্ৰগৰাকী আই আই টিত এডমিশ্যন লোৱাৰ পিছতেই মাৰুৱাপতিৰ এই জামে মছজিদত আহি পেলাই তেওঁ আচলতে নামাজ পঢ়িবলৈ আহিছিল আমিনগাঁৱৰ এই মৰিয়াপতিৰ এই জামে মছজিদত মছজিদত নামাজ পঢ়িবলৈ অহাৰ চলেৰে আচলতে আই এছ আই এছৰ কি লিংকৰ সৈতে যোগসূত্ৰ থাকিব পাৰে তাক লৈ এতিয়া এছ টি এফে অভিযান আৰম্ভ কৰিছে আৰু তসিফ আলীৰ ভাষ্যৰ ভিত্তিতে এছ টি এফে অভিযান চলায় আৰু প্ৰতিটো দিনতে মছজিদলৈ আহিছিল তসিফ প্ৰতিটো দিনেই মছজিদলৈ আহিছিল আৰু মছজিদ পৰিচালনা কমিটিক এতিয়া সোধা পোছা এছ টি এফে অব্যাহত ৰাখিছে আৰু পূৰ্বতেও আমি জনাইছোঁ যে মন্দিৰ পৰিচালনা সমিতিয়ে সকলো তথ্য হয়তো জানিছিল সেই সন্দেহ এছ টি এফে কৰিছে আৰু তন্নতন্নকৈ মছজিদটো আজি পুৱাৰ ভাগৰ পৰা এছ টি এফে পৰীক্ষা কৰিছিল ইমাম মছজিদৰ ইমাম ইমামে তসিফে সন্ত্ৰাসবাদৰ প্ৰতি আকৃষ্ট হোৱাৰ কাম কৰিবলৈ কৈছিল বুলি আচলতে অভিযোগ উত্থাপন হৈছে মছজিদটো তন্নতন্নকৈ পৰীক্ষা কৰিছে এছ টি এফে আৰু ইতিমধ্যেই এই মছজিদটোৰে ইমামে এনেধৰণৰ কাৰ্যত নিয়োগ হ'বলৈ বা আকৃষ্ট হ'বলৈ তেওঁক আচলতে পৰামৰ্শ আগবঢ়াইছিল নেকি তেনেধৰণৰ প্ৰশ্ন উত্থাপন হৈছে সন্ত্ৰাসবাদৰ প্ৰতি আকৃষ্ট হোৱাৰ কাম কৰিবলৈ কৈছিল ইমামে এয়া অভিযোগ আছে মছজিদ কমিটিৰ একাংশ লোকে প্ৰায়ে মছজিদৰ আশে পাশে ইয়াক দেখি আহিছিল অৰ্থাৎ ফাৰুকী তসিফ ফাৰুকীক দেখি আহিছিল আৰু বৰ্তমান এইগৰাকী ইমাম হৈছে গুলজাৰ হুছেইন আৰু গুলজাৰ হুছেইনক কাইলৈ দিনটোৰ ভিতৰত এছ টি এফত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে যিহেতু গুলজাৰ হুছেইনে সকলোখিনি তথ্য জানিছিল গতিকে সকলো তথ্য জনাৰ পিছতো আৰু ফোনটো যেতিয়া তসিফৰ গুলজাৰ হুছেইনৰ ওচৰতেই আছিল গতিকে তেওঁ ফোনটো কিয় আৰক্ষী গতাই দিয়া নাছিল বা এই ক্ষেত্ৰত আৰক্ষী কিয় সহযোগিতা কৰা নাছিল তাক লৈ প্ৰশ্ন উত্থাপন হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে তসিফ ফাৰুকী এগৰাকী আই আই টিৰ ছাত্ৰ আছিল আৰু আই আই টিৰ পঢ়া শুনা কৰি থকা অৱস্থাতে তেওঁ আই এছ আই এছৰ প্ৰতি মুকলিকৈ সমৰ্থন আগবঢ়োৱা পৰিলক্ষিত হৈছিল এটা মেইলৰ জৰিয়তে তেওঁ সেয়া তথ্য সদৰি কৰিছিল আৰু ছ'চিয়েল মিডিয়াত সেই তথ্য সদৰি কৰিছিল আৰু সমান্তৰালভাৱে টেগ কৰি দিছিল অসম আৰক্ষী ডি জি পি আৰু সমান্তৰালভাৱে তেওঁ আয়ুক্তলৈও টেগ কৰি দিছিল গতিকে তেওঁক মুকলিকৈ সেয়া সমৰ্থন কৰাৰ কথা জানিবলৈ দিছিল আৰু যেতিয়া তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল হাজোৰ পৰা তেতিয়াও তেওঁ কৈছিল যে মই সন্ত্ৰাসবাদ বিৰোধী নহয় কিন্তু
মই আইএসএসক সমৰ্থন জনাও সেই সময়তো তেওঁ কৈছিল যে মই আইএসএসৰ প্ৰতি আকৃষ্ট বা তেওঁলোকৰ নীতি আদৰ্শৰ প্ৰতি মই আকৃষ্ট আৰু যেতিয়া তসিফ ফারুকীক যেতিয়া গ্ৰেপ্তাৰ কৰা হ'ল তাৰ পিছত তেওঁৰ অভিভাৱকক খবৰ দিয়া হ'ল তেতিয়া তেওঁৰ যেটো মাতৃ আহিছিল গুৱাহাটীলৈ আৰু তেতিয়া মাতৃয়ে তেওঁ কৈছিল যে হৰে পৰা এনে ধৰণৰ তেওঁ আসলে কথা শুনা নাছিল গতিকে যেতিয়া পিতৃমাতৃ অবগত হৈছিল যেটো পিতৃমাতৃ একেলগত নাছিল তসিফৰ তেওঁলোক পৃথক পৃথকৈ বাস কৰে গতিকে যেতিয়া তেওঁক কোৱা হৈছিল যে এনে ধৰণৰ কাৰ্যৰ পৰা বিৰত থাকিবলৈ তেতিয়া কিন্তু পিতৃমাতৃৰ কোনো কথাই শুনা নাছিল অৰ্থাৎ বাধ্য ছাত্ৰ বা বাধ্য সন্তান নাছিল তসিফ ফারুকী গতিকে পিতৃমাতৃয়ে কোনো ধৰণৰে তেওঁক পৰিচালিত কৰিব নোৱাৰিলে বা তেওঁক চম্ভালিব নোৱাৰিলে যাৰ ফলত আইআইটিত ছিট পোৱাৰ পিছতো এইগৰাকী তসিফ ফারুকী এনে ধৰণৰ কাৰ্যকলাপৰ প্ৰতি আসক্ত হৈ পৰিল তেওঁ যিটো মছজিদলৈ এই আমিনগাঁৱৰ এইটো মৰুৱাপতিৰ এইটো মছজিদলৈ আহি আছিল আৰু এই মছজিদতে আহিয়েই তেওঁ আকৃষ্ট হৈছিল সন্ত্ৰাসবাদৰ প্ৰতি সন্ত্ৰাসবাদ বিয়পাবলৈ এইগৰাকী ইমাম গুলজাৰ হুছেইনী তেওঁক আকৃষ্ট কৰাৰ বুলি বা তেওঁক পৰামৰ্শ দিয়া বুলি বা আহ্বান জনোৱা বুলি একাংশ ক'ব বিচাৰিছে বা অভিযোগ উত্থাপন হৈছে এছটিএফে কৈছে গতিকে গুলজাৰ হুছেইনক কালিৰ দিনটোৰ ভিতৰতে এছটিএফৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে আৰু লক্ষণীয় হ'ব যে কালিৰ দিনটোৰ ভিতৰত গুলজাৰ হুছেইনক হয়তো গ্ৰেপ্তাৰ কৰা হ'ব পাৰে কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে আই আই টিৰ এগৰাকী ছাত্ৰ তসিফ ফারুকী যিগৰাকী প্ৰতিদিনে এই মছজিদলৈ আহিছিল জামে মছজিদলৈ আহিছিল গতিকে এই মছজিদলৈ তেওঁ যিটো আহিছিল গতিকে আন দুই সহযোগী সেইসকল কোন তেওঁলোক আই আই টিৰ ছাত্ৰ নে আন কোনো ছাত্ৰ আই আই টিৰ যিটো হোষ্টেলত তসিফ আছিল সেই ছাত্ৰ হোষ্টেলটোত আচলতে আৰু আন কোনো ছাত্ৰই আই এছ আই এছৰ প্ৰতি আকৃষ্ট হৈছিল নেকি তেওঁলোকে কেনেধৰণে আচলতে ইয়াৰ যোগসূত্ৰ স্থাপন কৰিলে বা তেওঁলোকে কেনেদৰে আকৃষ্ট হ'ল যিহেতু যথেষ্ট তেওঁলোকৰ এছাইনমেণ্ট থাকে আই আই টিৰ ছাত্ৰসকলৰ যথেষ্ট তেওঁলোকে পঢ়া শুনা কৰিবলগীয়া তাৰ মাজতে এনেধৰণৰ কাৰ্যকলাপৰ প্ৰতি আকৰ্ষিত কেনেদৰে হ'ল তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু সমান্তৰালভাৱে এইটো জামে মছজিদ যিটো আমিনগাঁৱত অৱস্থিত সেই জামে মছজিদত আই এছ আই এছৰ আৰু সংসূত্ৰ থাকিব পাৰে নেকি বা ইয়াক তেওঁলোকে আন কিবা প্ৰশিক্ষণ গ্ৰহণ কৰিছিল নেকি যিহেতু নামাজ পঢ়িবলৈ যোৱা বুলি কোৱা হৈছে কিন্তু নামাজ পঢ়াৰ অচিলাৰে সন্ত্ৰাসবাদৰ শিক্ষা বা প্ৰশিক্ষণ বা কেনেদৰে বিয়পাব লাগে বা আন কিবা কাৰ্যকলাপ চলি আছিল নেকি সেই ক্ষেত্ৰতো এছ টি এফে ইতিমধ্যে অভিযান আৰম্ভ কৰিছে আৰু হয়তো বহুতো ক্লু পোৱা যাব যিহেতু গুলজাৰ হুছেইনক কাইলৈ দিনটোৰ ভিতৰত এছ টি এফে হাজিৰ কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে তসিফ ফারুকী যিগৰাকী আই আই টি গুৱাহাটীৰ ছাত্ৰ আছিল দিল্লীৰ বাসিন্দা আছিল সেইগৰাকী ছাত্ৰই হাতত আই এছ এছ সমৰ্থিত যি পতাকা লৈ অসমৰ ৰাজপথতে হাজোৰ অঞ্চলত ঘূৰি ফুৰি আছিল সেইগৰাকী ছাত্ৰৰ ইমান সাহ ক'ৰ পৰা আহিল তেওঁৰ মনোবল ইমান কেনেদৰে বৃদ্ধি পালে এইসমূহ কাৰ্যকলাপৰ প্ৰতি আকৃষ্ট হ'বলৈ যিহেতু তেওঁ এগৰাকী আই আই টিৰ ছাত্ৰ আছিল পঢ়া শুনাৰ প্ৰতি তেওঁ ধাউতি থাকিব লাগিছিল বা তেনেধৰণৰ ধাউতি আছিলোঁ কিন্তু পৰৱৰ্তী সময়ত কেনেদৰে আচলতে সন্ত্ৰাসবাদৰ প্ৰতি আকৃষ্ট হ'ল এগৰাকী মেধাৱী ছাত্ৰ তাক লৈ এতিয়া আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে বা তেওঁলোকৰ যি জেৰা কালচোৱা তেওঁৰ কিছু মনস্তাত্বিক দিশো তেওঁলোকে আচলতে বিচাৰ কৰিছে বা তেওঁৰ মন মগজু কেনেদৰে আচলতে আই এছ আই এছৰ প্ৰতি আকৃষ্ট হ'ল সেই সন্দৰ্ভতো ইতিমধ্যে তেওঁক পৰীক্ষা নিৰীক্ষা চলাই থকা হৈছে আৰু বৰ্তমান গুলজাৰ হুছেইন যিগৰাকী ইমাম এই মছজিদৰ ইমাম আছিল সেইগৰাকী ইমামে ইমান দিনে এই ঘটনাটো কিয় গাব দি ৰাখিছিল তেওঁ জানিছিল যে তসিফ এইটো যদি মছজিদলৈ আহিছে গতিকে এনেধৰণৰ কাৰ্যকলাপৰ সৈতে তেওঁ জড়িত হৈ আছিল আৰু যেতিয়া তেওঁ গ্ৰেপ্তাৰ কৰা হৈছিল যেতিয়া সোধা হৈছিল যে কি কি কোনোৱে জানিছিল কিন্তু তেতিয়া যদি এইগৰাকী গুলজাৰ হুছেইনে কিছু যদি তথ্য সদৰি কৰিলেহেঁতেন আৰক্ষীৰ হয়তো তদন্ত প্ৰক্ৰিয়াত কিছু সহযোগিতা বা সহায় হ'লহেঁতেন কিন্তু সকলো কথা লুকুৱাই ৰাখিলে ইমাম গুলজাৰ হুছেইনে আৰু কাইলৈ দিনটোৰ ভিতৰত এছ টি এফে গুলজাৰ হুছেইনক ইতিমধ্যেই হাজিৰ হ'বলৈ নিৰ্দেশনা জাৰি কৰিছে আৰু সমান্তৰালভাৱে আমি জনাইছোঁ যে কিবা যোগসূত্ৰ থাকিব পাৰে নেকি মছজিদো টনটনকৈ পৰীক্ষা কৰা হৈছে আন কোনো নথি পত্ৰ বা কিবা তেওঁলোকৰ আলোচনাৰ কিবা তথ্য লিপিবদ্ধ থাকিব পাৰে নেকি তাক লৈ ইতিমধ্যে অভিযান আৰম্ভ হৈছে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ তথ্য এছ টি এফৰ তৰফৰ পৰা সদৰি কৰা হোৱা নাই বা আৰক্ষীৰ তৰফৰ পৰা সদৰি কৰা হোৱা নাই সমগ্ৰ ঘটনাৰ বৰ্তমান অনুসন্ধান তেওঁলোকে আৰম্ভ কৰিছে কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে অতি গুৰুত্বপূৰ্ণ খবৰ তসিফ ফারুকী যিগৰাকী আই আই টিৰ মেধাৱী ছাত্ৰ আছিল বৰ্তমান আৰক্ষীৰ জিম্মাত থকা তসিফ ফারুকীৰ মোবাইল ফোনটো পোৱা গৈছে আমিনগাঁৱৰ এটা মছজিদত এয়াই আছিল এতিয়াৰ পোনপটীয়া সম্প্ৰচাৰ পৰৱৰ্তী সময়ত এই সন্দৰ্ভত অধিক তথ্য আমি আপোনালোকৰ মাজলৈ